আপোনালোকক জনাওঁ যে আমি এই বাতৰি সংবাদ মাধ্যম যোগে আমি দেখিবলৈ পাইছিলোঁ যিহেতু উক্ত সভালৈয়ে আমাক নিমন্ত্ৰণ জনোৱা হোৱা নাছিল কিন্তু আমি যেতিয়া খবৰ পাই সত্ৰ মহাসভাৰ লগত যোগাযোগ কৰিছিলোঁ আমি মাজুলী জিলা সত্ৰ মহাসভা সদৌ অসম সত্ৰ মহাসভাৰ লগত যেতিয়া যোগাযোগ কৰিছিলোঁ তেওঁলোকে লিখিতভাৱে আমি পত্ৰ প্ৰেৰণৰ বিপৰীতে তেওঁলোকে আমাক লিখিতভাৱে আজি আমাক য পত্ৰযোগে জনাইছে যে তেওঁলোকৰ সভাত তেনেকুৱা ধৰণৰ কোনো সিদ্ধান্ত লোৱা হোৱা নাছিল যদিও লৈছিল সেয়া অনাকাংক্ষিত যিকেইটা সিদ্ধান্ত আছিল সেয়া অনাকাংক্ষিত আছিলে জুবিন গাৰ্গ ডাঙৰীয়াক বৰ্জনৰ কোনো সিদ্ধান্ত তাত হোৱা নাছিল গতিকে আপোনালোকক আমি তেওঁলোকে এতিয়া পত্ৰকেইখন কিছু সময়ৰ পাছতে আপোনালোকক আমি প্ৰদান কৰিম আমি আপোনালোকক এটাই কথা ক'ব বিচাৰোঁ সত্ৰানুষ্ঠান হৈ গ'ল আমাৰ শিৰৰ মুকুত আৰু সত্ৰাধিকাৰসকল হ'ল আমাৰ যিটো আমাৰ সত্ৰানুষ্ঠান বা যিটো বৈষ্ণৱ চিন্তাৰ সাধক এই সাধক সাধনাৰ স্থল সত্ৰৰ এই সত্ৰৰ একো একোজন স্তম্ভস্বৰূপ তেওঁলোকক আমি প্ৰভ্ৰু ঈশ্বৰ বুলি যিটো বৈষ্ণৱ সংস্কৃতিৰ আধাৰত আমি নিজাববীয়াকৈ সম্বোধন কৰোঁ তেওঁলোকে কেতিয়াও আমাক কোৱা নাই গতিকে যি ঘটনা সেইদিনা হ'ল সেয়া অনাকাংক্ষিত আছিল বিশেষ পৰিস্থিতিত পৰি এই ঘটনা ঘটিছিল গতিকে আমি মাজুলীৰ সমূহ দল সংগঠনক লিখিতভাৱে তেওঁলোকৰ পৰা পৰামৰ্শ বিচাৰিছিলোঁ তেওঁলোকে যদিও আমাক লিখিত নহয় তেওঁলোকে আমাক জনাইছে বা ফোনযোগে হওক তেওঁলোকে লগ ধৰি আমাক জনাইছে যে কোনেও এই অনুষ্ঠানৰ বিৰোধিতা কৰা নাই মাত্ৰ অনুৰোধ জনাইছে যাতে এনেধৰণৰ ঘটনা পুনৰাবৃত্তি নহয় গতিকে আমি আশা কৰিছোঁ আমাৰ মঞ্চত এনেধৰণৰ ঘটনা পুনৰাবৃত্তি নহয় আমি ব্যক্তিগতভাৱে আমাৰ সমিতিৰ তৰফৰ পৰা জুবিন গাৰ্গক ডাঙৰীয়াক লগ ধৰিবলৈ আমি চেষ্টা কৰিছিলোঁ আৰু তেখেতে আমাক জনাইছে যে বিভিন্ন মহলত যিটো চৰ্চা চলে জুবিন গাৰ্গ ডাঙৰীয়াৰ যিডাল বিহু সংগীত পৰিৱেশনৰ গ্ৰাফ দিনে দিনে মান হৈছে বুলি বিভিন্ন সময়ত ক'বলৈ যোৱা যায় আমি আশা কৰিছোঁ এই মঞ্চৰ পৰাই সেই গ্ৰাফডাল পুনৰ দুহেজাৰ চনৰ সময়ৰ দৰে এশ শতাংশলৈ পুনৰ গতি কৰিব আৰু এই অনুষ্ঠানে সত্ৰাধিকাৰ প্ৰভুষ্যৰসকলৰ আশীৰ্বাদেৰে আমি পুনৰ এক সুন্দৰ অনুষ্ঠান ইয়াত অনুষ্ঠিত কৰিবলৈ সক্ষম হ'ম আৰু আমি সকলোকে যাতে গৌৰৱেৰে সেইদিনা হোৱা যি অস্থিৰ পৰিৱেশ বা যি এক নহ'বলগীয়া ঘটনা হৈছিল তাৰ বিপৰীতে এক সুন্দৰ পৰিৱেশ আৰু সুন্দৰ অনুষ্ঠান আমি আগুৱাই আগবঢ়াবলৈ সক্ষম হ'ম জুবিন গাৰ্গ ডাঙৰীয়া মাজুলীলৈ কেৱল সেই বিহুখনতেই নহয় মাজুলীলৈ এতিয়ালৈকে এশ বাৰৰো অধিক আহিছে পূৰ্বৰ কোনোদিন মাজুলীত বিতৰ্কিত বিতৰ্ক হোৱা নাছিল বা বিতৰ্কৰ কাৰ্য বক্তব্যও তেখেতে কৰা নাছিল যি ঘটনা হ'ল সেয়া দুৰ্ভাগ্যজনক আমি আশা কৰোঁ এনেকুৱা ঘ ঘটনা দুনাই নহ'ব আৰু তেখেত আমাৰ জুৱাতিৰ স্বাভিমান অসমীয়াৰ হিয়াৰ আমঠো জুবিন গাৰ্গ গতিকে জুবিন গাৰ্গৰ প্ৰতি যি ভালপোৱা যুৱ প্ৰজন্মৰ বা প্ৰতিজন ব্যক্তিৰ আছে এই ভাত পোৱা সদায় থাকি যাওক তেখেত হাজাৰ হাজাৰ যুৱক যুৱতী বা জ্যেষ্ঠজনৰ স্বাভিমান বা মনৰ আদৰ্শ হৈ ৰওক তেখেতক আমি এয়াই আহ্বান জনাইছোঁ এতিয়া বিতৰ্ক আমি ভাবিছোঁ বিতৰ্ক এতিয়া অৱসান ঘটিছে যিহেতু বিতৰ্ক হৈছিলে বিতৰ্ক হোৱাৰ পিছত অসম সত্ৰ মহাসভা মাজুলী জিলা সমিতিয়ে এটা সিদ্ধান্ত লৈছিলে কালি কিন্তু এই সিদ্ধান্তটো একচুৱেলি তেখেতসকলৰ ভিতৰত আমি ভাবিছোঁ অলপ বেলেগ ধৰণৰ কেৰণ সোমাই আছে তাত তাত থকা মানুহ কেইগৰাকীমান সত্ৰাধিকাৰৰ ওপৰতো আমাৰ সন্দেহ আছে যে তাত এনেকুৱা কিছুমান সত্ৰাধিকাৰ আমি তাত আমি উপস্থিত হোৱা আমি খবৰ আছে যিসকলক পূৰ্বতে অসম সত্ৰ মহাসভাই বহিষ্কাৰ কৰি থৈছে গতিকে আৰু আপোনালোকে দেখিছে আমাৰ মাজুলী সত্ৰ মহাসভাৰ সম্পাদকজনক বহিষ্কাৰ কৰিছে তেখেতসকলৰ এনেকুৱা কিছুমান আকোষমূলক কিজানি কামৰ কাৰণে তেখেতসকলক তেখেতক আজি কালি যোৱাকালি সত্ৰ মহাসভা বহিষ্কাৰ কৰিছে গতিকে আমি ভাবিছোঁ আমি সত্ৰ মহাসভাৰ লগত আমি যোগাযোগ কৰিছোঁ কালিৰ পৰা কৰি আছোঁ আমাৰ কেন্দ্ৰীয় সমিতিৰ আমি যোগাযোগ কৰিছোঁ আমাৰ জিলা সমিতি মাজুলী সত্ৰ মহাসভালয়ত আমি কথা পাতিছোঁ তেখেতসকলক আমি আমি দৰ্খাস্ত হিচাপে আমি লিখিত হিচাপে আবেদন জনাইছোঁ যে জুবিন গাৰ্গক আমাৰ ইয়ালৈ আহিবলৈ আপোনালোকে অনুমতি দিয়ক আমি জুবিন গাৰ্গক আহিলে ইয়াত আমাৰ কোনো ধৰণৰ গৰমৰ নিচিনা পৰিৱেশ আমি সৃষ্টি হ'বলৈ নিদিওঁ আমি আপোনালোকৰ সেইটো কথা দিছোঁ তেখেতসকলে আমাৰ পৰা লিখিত তেখেতসকলে লৈছে কিন্তু আমাৰ আমি লিখিত দিছোঁ আৰু তাৰ বিনিময়ত তেখেতসকলে কৈছে যে আপোনালোকে পৰিৱেশ কৰক আপোনালোকে অনুষ্ঠান কৰক আমাৰ শুভেচ্ছা আছে যাতে পৰিৱেশটো যাতে বিনষ্ট নহয় তাৰ কাৰণে আপোনালোকে এইটো নজৰ ৰাখিব গতিকে আমি ব্যক্তিগত হিচাপে বা আমি সমিতি হিচাপে আমি গোটেই মাজুলী পূৱ মাজুলী অঞ্চলত ত্ৰিছ হাজাৰ জনসাধাৰণ এই বিহুখনত আমি জড়িত আছোঁ গতিকে ত্ৰিছ হাজাৰ জনসাধাৰণৰ মানে যি আশা সেই আশা লৈ পেলাইহে আমি বিহুখন কৰিব লৈছোঁ আমিও কিন্তু মানে সিদ্ধান্তটো লওঁতে আমাৰো অলপ অসুবিধা হৈছে সেইটো মানে আমাৰো অসুবিধা হৈছে গতিকে কিন্তু তথাপিতো আমি কৈছোঁ যে আমাৰ অনুষ্ঠানত কিন্তু তেনেকুৱা ধৰণৰ পৰিৱেশ সৃষ্টি নহয় বুলি আমাৰ আমি আশা ৰাখিছোঁ আৰু আপোনালোককো আমি অনুৰোধ জনাইছোঁ মাজুলীবাসী ৰাইজক অনুৰোধ জনাইছোঁ আমি জুবিন গাৰ্গ ডাঙৰীয়াকো আমি আপোনালোকৰ মাধ্যমে আমি অনুৰোধ জনাইছোঁ যাতে তেখেতসকলে আমাৰ অনুষ্ঠানটো যাতে মানে শান্তিভাৱে বা ৰাইজে ভাল পোৱাকৈ আমাক তেখেতকে উপভোগ কৰিবলৈ সুবিধা দিয়ে আমি তেখেতককো অনুৰোধ জনাইছোঁ